মাননীয় গৃহমন্ত্রী ডাঙৰীয়াই হৰ ঘৰ তিৰংগা কাৰ্যসূচী আৰম্ভ কৰাৰ লগতে এটা ৱেবছাইটো মুকলি কৰিছে, যিটো ৱেবছাইটৰ পৰা আপুনি আবেদন কৰি পেলাই চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব। কি প্ৰক্ৰিয়াৰে আবেদন কৰিব আৰু ডাউনলোড কেনেকৈ কৰিব ষ্টেপ বাই ষ্টেপ জানো আহক। ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি ল'ব, ইয়াত টাইপ কৰিব হৰ ঘৰ তিৰংগা, আৰু নহ'লে আপুনি কমেণ্ট বক্সত পিন কৰি থোৱা লিংকটোত ক্লিক কৰিলেও আপুনি এইটো ৱেবছাইটলৈকে পাবহি। মই টাইপ কৰি দিছো, ইয়াৰ পিছত এণ্টাৰ মাৰি দিব। ইয়াৰ পিছত আপুনি প্ৰথম লিংকটো দেখিবলৈ পাইছে, হৰ ঘৰ তিৰংগা, ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি এইটো পেজ পাইছে, মিনিষ্ট্ৰী অফ কালচাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। ইয়াত আপুনি চাৰ্টিফিকেট খন পাবলৈ হলে পিন ফ্লেগত ক্লিক কৰি দিব। পিন ফ্লেগত ক্লিক কৰাৰ পিছত আপুনি আপোনাৰ নামটো বহাই দিব, ইয়াৰ পিছত আপুনি আপোনাৰ মোবাইল নম্বৰটো বহাই দিব। ইয়াৰ পিছত আপুনি আপোনাৰ লোকেশ্যনটো অন কৰি দিব, আপুনি দেখা পাইছে এলাউ কৰি দিব। ইয়াৰ পিছত আপুনি আপোনাৰ মোবাইল নম্বৰটো বহাই দিব, ইয়াৰ পিছত নেক্সটত ক্লিক কৰি দিব। ইয়াত আপুনি মেপখন দেখিছে, সম্পূৰ্ণকৈ লোড হ'ব দিয়ক। ইয়াৰ পিছত আপুনি পিন ফ্লেগত ক্লিক কৰি দিব। এখন ডাউনলোড চাৰ্টিফিকেট আপুনি দেখিছে ইয়াত, ইয়াত যদি আপুনি ক্লিক কৰি দিয়ে ডাউনলোড চাৰ্টিফিকেটত, ইয়াত আপুনি আপোনাৰ চাৰ্টিফিকেটখন দেখিবলৈ পাব আৰু আপুনি ডাউনলোড কৰি দিব। যিকোনো প্লেটফৰ্মত আপুনি শ্বেয়াৰ কৰিব পাৰিব, তাৰ কাৰণে আপুনি শ্বেয়াৰ অপশ্যনত ক্লিক কৰে ফেচবুক টুইটাৰ সকলো জেগাতে আপুনি শ্বেয়াৰ কৰিব পাৰিব। ইয়াৰ পিছত অপেন কৰি দিব, আপোনাৰ চাৰ্টিফিকেটখন অপেন হৈ গৈছে। ছেভ কৰিও মোবাইলত বা কম্পিউটাৰত ৰাখিব পাৰিব। যিদিনা আপুনি জাতীয় পতাকা উত্তোলন কৰিলে সেইদিনাই যদি আপুনি আপোনাৰ ফটো কপি আপলোড কৰিম বুলি ভাবিছে, তেতিয়াহ'লে আপুনি আপলোড উইথ ফ্লেগত আপুনি ক্লিক কৰিব। ইয়াৰ পিছত আপুনি আপোনাৰ নামটো বহাই দিব আৰু আপুনি ব্ৰাউজত ক্লিক কৰি আপোনাৰ ফটো কপি আপলোড কৰিব পাৰিব, তাৰপিছত ছাবমিটত ক্লিক কৰি দিব। এনেকেই আপুনি চাৰ্টিফিকেট ডাউনলোড কৰিব আৰু নিজৰ ঘৰতে পতাকা উত্তোলন কৰিব। জয় হিন্দ।